দুৰ মজিয়াত মই ঋতু ৰাজমেধি লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। আপুনি এমৱেৰ এজেণ্ট নেকি? যদিহে আপুনি এমৱেৰ এজেণ্ট তেনেহ'লে আপোনালৈ নামি আহিছে বিপদ ঘণ্টা, কিয়নো 750 কোটি টকাৰ বৃহৎ কেলেংকাৰী ফাদিল হৈছে ইডিৰ অভিযানত। ইতিমধ্যেই পোহৰলৈ আহিছে এই তথ্য। এই ডাঙৰ খবৰটো টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। এমৱেৰ 750 কোটি টকাৰ বৃহৎ কেলেংকাৰী পোহৰলৈ আহিছে। এনফোর্সমেন্ট ডিৰেক্টৰৰ অভিযানত পোহৰলৈ আহিছে এই ভয়ংকৰ কেলেংকাৰীৰ তথ্য। এমৱে প্ৰত্যক্ষভাৱে বিক্ৰী কৰা মাল্টি লেভেল মাৰ্কেটিং নেটৱৰ্কৰ ছদ্মবেশত দুৰ্নীতি সংঘটিত হোৱাৰ অভিযোগ উত্থাপন হৈছে। প্ৰকৃত তথ্য নজনাকৈ সাধাৰণ গ্ৰাহকৰ দ্বাৰা অত্যাধিক মূল্যত সামগ্ৰী বিক্ৰী কৰাৰ অভিযোগ উত্থাপন হৈছে। এমৱেৰ 750 কোটি টকাৰ বৃহৎ কেলেংকাৰী পোহৰলৈ অহা পৰিলক্ষিত হৈছে। এই ডাঙৰ খবৰ জনাই আছোঁ টাইম এইটৰ দৰ্শকসকলক। এমৱে নামৰ এটা কোম্পানীয়ে ইতিমধ্যেই প্ৰভাৱ বিস্তাৰ কৰিছে সমগ্ৰ বিশ্বত। তাৰ মাজতেই এনফোর্সমেণ্ট ডিৰেক্টৰৰ অভিযানত এই তথ্য পোহৰলৈ অহা পৰিলক্ষিত হৈছে। এমৱে নামৰ কোম্পানীটোৱে প্ৰত্যক্ষভাৱে বিক্ৰী কৰা মাল্টি লেভেল মাৰ্কেটিং নেটৱৰ্কৰ ছদ্মবেশত দুৰ্নীতি সংঘটিত হৈছে বুলি ইতিমধ্যে অভিযোগ উত্থাপন হৈছে। আৰু প্ৰকৃত তথ্য নজনাকৈ সাধাৰণ গ্ৰাহকৰ দ্বাৰা অত্যাধিক মূল্যত সামগ্ৰী বিক্ৰী কৰি অহাৰ অভিযোগ উত্থাপন হোৱাৰ পাছতে এতিয়া নতুন তথ্য পোহৰলৈ আহিছে, য'ত 750 কোটি টকাৰ কেলেংকাৰীৰ কথা পোহৰলৈ আহিছে। ইতিমধ্যেই ইডিৰ তথ্যত এই তথ্য পোহৰলৈ অহা পৰিলক্ষিত হৈছে আৰু এনফোর্সমেণ্ট ডিৰেক্টৰে ইতিমধ্যে এই সন্দৰ্ভত অধিক তদন্ত অব্যাহত ৰাখিছে।